গোৱালপাৰা জিলা জলেশ্বৰৰ ৰাজমিতাত হাহাকাৰ পৰিস্থিতি। বানৰ কোবাল হতত উটি গৈছে কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ। ইতিমধ্যে গৃহহীন হৈছে পাঁচ ছটা পৰিয়াল। কিন্তু খবৰ নাই জিলা প্ৰশাসন অথবা সাংসদ বিধায়কৰ। উল্লেখ্য যে চিলাৰ ভিতৰ ভগ্ন মঠাউৰিৰ ঠাইয়েদি বানৰ কোবাল হত প্ৰৱেশ কৰি ৰাজমিতাত উটুৱাই নিছে গড়কাপ্তানী পথ। ফলত ভয়াবহ দুৰ্যোগৰ সন্মুখীন হৈছে ৰাজমিতা চোলাৰপাৰা গাঁৱৰ ৰাইজ। বানৰ কোবাল হত প্ৰৱেশ কৰি চৰম সংহাৰৰ ৰূপ সৃষ্টি কৰিছে গাঁওখনত। আতংকিত হৈ পৰিছে সমগ্ৰ গাঁওবাসী। কিন্তু বৰ্তমানলৈকে খবৰ নাই স্থানীয় বিধায়ক শ্বাহাবুদ্দিন আহমেদ, সাংসদ বদরুদ্দিন আজমলৰ। আনফালে জিলা প্ৰশাসনে লোৱা নাই কোনো ব্যৱস্থা। যিকোনো সময়ত পৰিস্থিতি অধিক জটিল হোৱাৰ আশংকাত শংকিত হৈ পৰিছে গাঁওবাসী। এনে অৱস্থাত চৰকাৰ অথবা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰিলে অধিক জটিল পৰিস্থিতি সৃষ্টি হ'ব পাৰে ৰাজমিতাত। কি ক'ব বুলি যদি সুধিছে ক'বলৈতো ভাষাই নাই। ইয়াত মানুহখিনি অপ্ৰস্তুত হৈ আছিল। ইয়াৰ পৰা 2 কিলোমিটাৰ উত্তৰত চিলাৰভিটা বুলি জেগাটোত মঠাউৰি চিকিৎসা সবে আপোনালোকে জানে, প্ৰশাসনে জানে, মিডিয়াই জানে। কিন্তু সেই চিলাৰভিটা মঠাউৰি চিগাৰ ফলত এইফালেদি পানী আহি ৰাজমিতাৰ যিটো বিল আছিল দি আহি এই চোলাৰচৰ বুলি যিখিনি জেগা, ইয়াতে এটা সৰু কালভাৰ্ট আছিল। সেই কালভাৰ্টটো ছিগি গৈ এতিয়া যি তাণ্ডৱৰ সৃষ্টি কৰিছে, অলৰেডি 4-5 ঘৰ মানুহ ইয়াৰ পৰা উঠি গ'ল। আমি য'ত খাৰা হৈ আছোঁ আপোনালোকে চাইছে, এইটো পথাৰ নহয়, এতিয়া ভেটি মাটি আছিল, মানুহৰ ঘৰ আছিল, চাওক পকা ঘৰ আছিল, এইটো উঠি গ'ল। আমি এতিয়া আতংকত ভুগিছোঁ, ৰাইজে আতংকিত হৈ গৈছে যে কিমান ঘৰ আৰু উঠি যাব, কিমান ভাঙি যাব। নদীৰ সোঁত যিমান হৈছে পানীৰ সোঁত, আকৌ যদি ব্ৰহ্মপুত্ৰত পানী বাঢ়ি আছে, যদি পানী এনেকৈ বাঢ়ি থাকে তেতিয়াহ'লে এই চোৰাৰচৰ গাঁওখনৰ কাৰণে ভাবুকি হৈ যাব। সেইকাৰণে আমি ভয় খাইছোঁ, আতংকিত হৈছোঁ। আপোনালোকৰ চেনেলৰ জৰিয়তে আহ্বান জনাইছোঁ, প্ৰশাসনক আহ্বান জনাইছোঁ, বিশেষকৈ মাননীয় মুখ্যমন্ত্রী মহোদয়ক আমি আহ্বান জানাইছো, তেখেতে স্পেশাল ইনিশিয়েটিভ লৈ এই জলেশ্বৰ সমষ্টিৰ এই ৰাজমিতা গাঁও পঞ্চায়তৰ চোলাৰচৰ অঞ্চলত যিটো নদীৰ পানীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে, সেইটো কিবা এটা ব্যৱস্থা কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ।